पुष्पा 2 मुभिनि थाखाय आलु अर्जुना थैजासे जिउ साजा जेलाव थानांगोन गोबां खौरां दामगासिनो दं बर' निउसनिफ्राय लानानै एसामिस निउस हिन्दी निउस गोबां खौरां नोंथांमोना गोबां नुदों फेसबुक स्क्रल खालामबानो नुयो नाथाय रियेलिटी रियेल जाथाया मा निउसआव ससेल' क्लिप होयो नालाय आं नैबे भिडिअनि गेजेरजों फोरमायगोन दा बेखायनो जाहाथे खनसेयावनो क्लियार आउट जायो आरो बे निउसनि सायाव इसेबां इदिनो जाबाय थाया आं नोंथांमोननो फोरमायनो बेखौ नायनानै लाग्रो সফলতা আৰু আনফালে জামিনবিহীন গোচৰত অভিযুক্ত হৈছে আলু আৰ্জুন পুষ্পাৰ সফলতাৰ মাজতেই আলু আৰ্জুনৰ বিৰুদ্ধে জামিনবিহীন গোচৰ ৰুজু আৰু ইতিমধ্যে আৰক্ষীয়ে ন্যায়ালয়ত ইতিমধ্যে হাজিৰ কৰিছে আলু আৰ্জুনক এই মুহূৰ্তৰ সবিশেষ খবৰ লৈ আহিছো পুষ্পাৰ সফলতাৰ মাজতেই বিপদ বৃদ্ধি হৈছে আলু আৰ্জুনৰ দুটাকৈ জামিনবিহীন গোচৰ ৰুজু হৈছে আলু আৰ্জুনৰ বিৰুদ্ধে BNSৰ 105 আৰু 118 জামিনবিহীন ধাৰাত গোচৰ ৰুজু হৈছে 105 ধাৰা মতে গ্ৰেপ্তাৰ হলে জামিন লাভ নকৰে অভিযুক্তই 105 এক জামিনবিহীন ধাৰা আলু আৰ্জুনৰ বিৰুদ্ধে ৰুজু কৰা হৈছে এই ধাৰাত দোষী সাব্যস্ত হলে যাৱজ্জীৱন কাৰাদণ্ড হ'ব আলু আৰ্জুনৰ 118 ধাৰা অনুসৰি জামিন লাভ কৰাৰ কিছু সুবিধা লাভ কৰিব আলু আৰ্জুনে আৰু ইতিমধ্যে ন্যায়ালয়ত হাজিৰ কৰা হৈছে আলু আৰ্জুনক যদি এই ধাৰাত দোষী সাব্যস্ত হয় 3 বছৰ পৰ্যন্ত জেলত কটাবলগীয়া হ'ব পাৰে আলু আৰ্জুন 4 ডিসেম্বৰত হায়দৰাবাদৰ ঘটনা সংক্ৰান্ত দুটাকৈ গুৰুত্বপূৰ্ণ ধাৰাত গ্ৰেপ্তাৰ হৈছে অভিনেতাজন আলু আৰ্জুনৰ গ্ৰেপ্তাৰ সন্দৰ্ভত হস্তক্ষেপ নকৰে তেলেংগানাৰ মুখ্যমন্ত্ৰী ৰেৱন্ত ৰেড্ডিয়ে ইতিমধ্যে মন্তব্য কৰিছে হস্তক্ষেপ নকৰে বুলি মন্তব্য কৰিছে আইনে নিজৰ কাম কৰিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ৰেৱন্ত ৰেড্ডিয়ে ইতিমধ্যে নিজৰ স্থিতি স্পষ্ট কৰিছে ৰেৱন্ত ৰেড্ডিয়ে চিকাটপল্লী থানাৰ পৰা আদালতলৈ লৈ যোৱা হৈছে অভিনেতাজনক আৰু বিপদ বৃদ্ধি হৈছে এবাৰ দক্ষিণাত্যৰ হিৰো আলু আৰ্জুনৰ হায়দৰাবাদ আৰক্ষী জালত পৰিছে পুষ্পা আৰু আলু আৰ্জুনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘটনা হৈছে 4 ডিসেম্বৰৰ হায়দৰাবাদৰ এটা সিনেমা হলত প্ৰদৰ্শিত হৈছিল পুষ্পা 2 আৰু সিনেমাখন চাবলৈ ভিৰ কৰিছিল অজস্ৰ লোকে ভিৰৰ মাজতে পদপৃষ্ঠ হৈছিল এগৰাকী 35 বছৰীয়া মহিলা গৰাকীৰ শিশুটিও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল ঘটনা সন্দৰ্ভত গোচৰ ৰুজু হৈছিল আলু আৰ্জুনৰ বিৰুদ্ধে আৰু আলু আৰ্জুনে জেললৈ যাব লাগিবনে জামিন লাভ কৰিব তাক লৈ উত্থাপন হৈছে প্ৰশ্নৰ কি কয় আইনে BNSৰ 105 এক জামিনবিহীন ধাৰা 105 ধাৰা যদি গ্ৰেপ্তাৰ হয় তেতিয়া হলে জামিন লাভ নকৰে অভিযুক্তই আৰু দীৰ্ঘ সময় কাৰাগাৰত থাকিবলগীয়া হ'ব পাৰে আলু আৰ্জুন আৰু আমি আপোনালোকক দৃশ্য দেখুৱাইছো আৰক্ষী আদালতত হাজিৰ কৰাৰ সময় আমি দৃশ্য দেখুৱাইছো কটকটীয়া নিৰাপত্তাৰ মাজত আলু আৰ্জুনক বাসগৃহৰ পৰা আৰক্ষী আটক কৰিছিল আৰু তাৰ পাছতে চিকাটপল্লী থানালৈ লৈ যোৱা হৈছিল পৰৱৰ্তী সময়ত ন্যায়ালয়ত হাজিৰ কৰা হৈছে আলু আৰ্জুনক बाबू जरूर আমি আপোনালোকক দৃশ্য দেখুৱাইছো জেলতে থাকিবলগীয়া হ'ব নেকি বা জেললৈ যাবলগীয়া হ'ব নেকি আলু আৰ্জুন বিপদ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আলু আৰ্জুনৰ এফালে যিহেতু হাজাৰ অনুৰাগী আলু আৰ্জুনৰ পুষ্পা 2ৰ যি সফলতা সেই সফলতা বৰ্তমানো অব্যাহত আছে 1000 কোটিৰো অধিক উপাৰ্জন কৰিছে পুষ্পা 2য়ে পুষ্পা 2ৰ সফলতাৰ মাজতে যি আনন্দ ফূৰ্তি অভিনেতা বা কলা কুশলীসকলৰ পুষ্পা 2ত অভিনয় কৰা সকলোৱে আনন্দিত হৈ আছিল তেনে সময়তে যে আনন্দ ম্লান পৰিছে আলু আৰ্জুনৰ আৰক্ষীয়ে বাসগৃহৰ পৰা আলু আৰ্জুনক গ্ৰেপ্তাৰ কৰিছে কটকটীয়া নিৰাপত্তাৰ মাজেৰে আদালতত লৈ যোৱা হৈছে আলু আৰ্জুনক যেহেতু আলু আৰ্জুনৰ হাজাৰ অনুৰাগী আছে আলু আৰ্জুনৰ গ্ৰেপ্তাৰৰ বিৰোধিতাও কৰিছে একাংশ লোকে আৰু যাৰ বাবে যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হ'ব নোৱাৰে তাৰ প্ৰতি আৰক্ষীয়ে লক্ষ্য ৰাখি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে ন্যায়ালয়ত হাজিৰ কৰিছে কি সিদ্ধান্ত গ্ৰহণ কৰে ন্যায়ালয় খন্তে সময় পাছতে গম পোৱা যাব
জামিন লাভ কৰিবনে কাৰাগাৰত যাব লাগিব জেললৈ যাব লাগিব আলু অৰ্জুন তাক লৈ প্ৰশ্ন উত্থাপন হৈছে চিকাটপল্লী থানাৰ পৰা আদালতলৈ লৈ যোৱা হৈছে আলু অৰ্জুনক 4 ডিচেম্বৰৰ নিশাই ঘটনা সংঘটিত হৈছিল বৃহৎ অনুৰাগীৰ ভিৰত ৩৫ বছৰীয়া এগৰাকী মহিলাৰ মৃত্যু হৈছিল আৰু অনুমতি অবিহনে যি এক অনুৰাগীয়ে ভিৰ কৰিছিল যি সভা পতা হৈছিল অনুমতি অবিহনে সভাৰ আয়োজন কৰা হৈছিল বুলি জানিব পৰা গৈছে তাৰ পাছতে তৎপৰ হৈ পৰিছে আৰক্ষী আৰু মহিলাগৰাকীৰ মৃত্যুৰ পাছতে মহিলাগৰাকীৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছিল হে এজাহাৰে বিপদ মাতিছে আলু অৰ্জুনলৈ যেহেতু দুটাকৈ ধাৰাত আলু অৰ্জুনৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ বিএনএছৰ 105 এক জামিনবিহীন ধাৰা 1181 ধাৰাত গোচৰ ৰুজু 105 ধাৰাত গ্ৰেপ্তাৰ হলে জামিন লাভ নকৰে অভিযুক্তই 105 ধাৰাৰ মতে দোষী সাব্যস্ত হলে যাৱজ্জীৱন কাৰাদণ্ড হ'ব পাৰে আলু অৰ্জুনৰ আৰু 1181ত গ্ৰেপ্তাৰ হলে জামিন লাভ কৰাৰ সুবিধা থাকে অভিযুক্তৰ 1181ত দোষী সাব্যস্ত হলে 3 বছৰ জেলত থাকিবলগীয়া হ'ব পাৰে কিন্তু 105 যি ধাৰা সেই ধাৰাত গ্ৰেপ্তাৰ হলে যাৱজ্জীৱন কাৰাদণ্ড হয় কোনো ব্যক্তিৰ গতিকে আলু অৰ্জুনৰ বিৰুদ্ধে যেহেতু তেনে ধাৰা ৰুজু হৈছে তেনে ধাৰাত গোচৰ ৰুজু হৈছে তাৰ পাছতে কি হয় হেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব আদালতে কি সিদ্ধান্ত গ্ৰহণ কৰে হেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব ইতিমধ্যে আলু অৰ্জুনক হাজিৰ কৰা হৈছে আদালতত আমি আপোনালোকক দৃশ্য দেখুৱাইছো আৰক্ষীয়ে কটকটা নিৰাপত্তা বেষ্টনীৰে লৈ গৈছে আদালতত బాబు జరుగు ప్లీజ్ दहाय नैबे जोंना बर' निउसफ्राव गोबां लेटलिसो आपडेट जादों बर' निउसफ्राव आपडेट होगासिनो दङ 14 दिननि थाखाय जेलाव थानांगोन आलु अर्जुना दहाय फार्स्टआव बुंदोंमोन लाइफ टाइम इमप्रिजनमेन्ट माने जिउ जोबजासे साजा ओमफ्राय दायो गोदानै फैदों जाय भिक्टिम्स जाय थैनाय आइजो बिनि न'खरनिफ्रायबो माने आलु अर्जुनखौहाय जेलाव हरनो गोसो गैया बा केसखौ बोखारनांगौ बे एक्सप्रेस खालामफैदों फोरमायफैदों लोगोसे बेलाबो अलरेडि ग्रान्टेड जाबाय बेलबो मोनबाय थ' बेबायदि जानानै दं आरोना मानो होनब्ला मुभिखौ गोबाङा नायाखैदां आं दाख्लैनो डाउनलड खालामनानै दोनदों माने बेवहाय माखासे सिनफोर दङ डाइरेक्ट दानस'नाय मानाय मानसिखौ बेफोरो पुरा रियेलिटि बायदि देखायदों आरोना एक्जेक्ट रियेल बायदि नुगोन ओमफ्राय दासिमाव अराउन्ड बहुत मुभिफोरखौहाय लेप्स खालामलांबाय बे मुभिया बहुत आवगायगासिनो दङ जायनि थाखाय आरो तेलेंगानायाव मा गभर्नमेन्ट दं होननानै गोबाङा कुइसन राइज जानो हागौ गोसोआव दायो तेलेंगानायाव एट प्रेजेन्ट 2023 निफ्राय कंग्रेस गभर्नमेन्टआ रुल खालामगासिनो दङ बेबायदि आरोना आपडेटआ बेखिनियानो